Hello students, SAKIB PCB আৰু এটা নতুন ক্লাছত তোমালোক সকলোকে স্বাগতম। আজি আমি আলোচনা কৰিবলৈ লৈছো অনুশীলনী 2.3 ইয়াৰ আগতে অনুশীলনী 2.2 অলৰেডি কৰোৱা হ'ল। যদিহে তোমালোকে সেই কিটা ক্লাছ কৰা নাছিলা যেন ডেসক্ৰিপচনত লিংক দিয়া আছে, তাৰ পৰা গৈ তোমালোকে সেই ক্লাছ কিটা কৰিব পাৰা। তো বলা আজি দেৰি নকৰাকৈ 2.3 আমি আৰম্ভ কৰো। তো ওয়েল সোয়া কোৱেশ্চন কি দিয়া আছে তো তোমালোকে কোৱেশ্চনটোলৈ মন কৰা সোৱা কোৱেশ্চনটোত দিয়া আছে p of x বহুপদটোক g of x বহুপদটোৰে হৰণ কৰা আৰু প্ৰতিটোৰে ক্ষেত্ৰত ভাগফল আৰু ভাগশেষ নিৰ্ণয় কৰা। আমাক ইয়াত দুটাকে বহুপদ দিয়া আছে প্ৰতিটো অংকৰ বাবে, এটা হ'ল p of x আৰু এটা হ'ল g of x। অৰ্থাৎ p of x বহুপদটোক আমি g of x বহুপদটোৰে হৰণ কৰিব লাগে। অৰ্থাৎ p of x টো কি হ'ব, p of x টো হ'ব আমাৰ ভাজ্য আৰু g of x হ'ল আমাৰ ভাজক। অৰ্থাৎ g of x এৰে p of x ৰে আমি কি কৰিম, হৰণ কৰিম। হৰণ কৰি পেলাই আমি ভাগফল আৰু ভাগশেষ নিৰ্ণয় কৰিব লাগে। একো ডাঙৰ কথা নহয়, সাধাৰণ হৰণ কৰাৰ নিচিনা, জাস্ট ইয়াত কি বীজগণিতীয় ৰাশিবোৰ আছে। ঠিক আছে, তেতিয়াহ'লে চাবা কেনেকৈ কৰোঁ। তেতিয়াহ'লে মন দিয়া অংকটোলৈ চোৱা। আমাক দিয়া আছিলে সেইকাৰণে লিখিছোঁ গিভেন p of x দিয়া আছিলে এইটো x³ - 3x² + 5x - 3 আৰু g of x দিয়া আছিলে x² - 2। এক নম্বৰটো যেটো আমাক দিয়া আছিলে সেইটো আমি লিখি ললোঁ। আমাক হৰণ কৰিব লাগে, সো আমি লিখিলোঁ কি হৰণ ফৰ্মত লিখি ললোঁ। x² - 2 ৰে এইটোক আমি কি কৰিম, হৰণ কৰিম, ৰাইট। এতিয়া চাবা আমি হৰণটো কেনেকৈ কৰোঁ চোৱা। আমাৰ ফাৰ্ষ্ট টাৰ্গেটটো হ'ব ইয়াত x³ আছে নহয়, আমি ইয়াত x³ মিলাব লাগিব, বুজিলা। তেতিয়াহ'লে ইয়াত x³ মিলাবলৈ হ'লে আমি কি কৰিব লাগিব, ইয়াত যেতিয়া আমি x এটা দিম চোৱা এইটো কি x⁻1 হয়নে নাই। যেতিয়া আমি x⁻1 আৰু x² পূৰণ কৰিম আমি কি পামগৈ, x³ পামগৈ, হয় কথাটো। তাৰপিছত কি কৰিবা, এই xটো যেহেতু x² লগত পূৰণ হৈছে এই -2 লগতো পূৰণ হ'ব। যেতিয়া xটো -2 লগত পূৰণ হ'ব, -2 আৰু x আমি যেতিয়া পূৰণ কৰোঁ, -2 * x আমি কি পাম, -2x। তো ইয়াত লিখিম আমি -2x। এই -2x টো আমি 5xৰ তলত লিখিম, তাৰ কাৰণ হ'ল ইয়াত চলকটো x, গতিকে ইয়াতো চলকটো কি পাইছোঁ আমি x, এইটো আমি মিলাই লিখিম। তাৰ কাৰণটো হ'ল যেতিয়া তুমি চাবা সাধাৰণতে ধৰা আমি 7ৰে 14ক হৰণ কৰিম, ঠিক আছে। ধৰি লোৱা 15ক হৰণ কৰিম হাতেৰে যেতিয়া আমি 15ক হৰণ কৰিম, দুবাৰ যাব, দুবাৰ গ'লে আমি কিমান পাম, 14 পাম, হয়নে নাই। চোৱা এতিয়া এই 2 7 গুণ কি পাওঁ, 14 পাওঁ, সেইটোহে আমি ইয়াত লিখিছোঁ আৰু বাকী কি থাকে, 1 বাকী থাকে, হ'ল সেইটোকে। অৰ্থাৎ যেটো আমাৰ ভাগফল আছে ভাগফলটো আমি ভাজকৰ লগত পূৰণ কৰি পেলাই আমি কি পাওঁ, ভাজ্য পাওঁ। গতিকে আমি কি কৰিছোঁ, ভাগফলটো ইয়াৰ লগত পূৰণ কৰিছোঁ। অৰ্থাৎ আমি প্ৰথমটো এই x³ মিলাবলৈ ইয়াততো আমি এই x³ মিলাবলৈ আমি ইয়াত x পূৰণ কৰিছোঁ, কাৰ লগত পূৰণ কৰিছোঁ, এই x² লগত। যেতিয়া x² লগত পূৰণ কৰিছোঁ, ইয়াততো x² - 2টোতো অকল ভাজক নহয়, ইয়াত ভাজক মানে কি হৈ আছে, x² - 2 এই গোটেইটো। অৰ্থাৎ xটো কাৰ লগত পূৰণ হ'ব, x² - 2 দুয়োটাৰ লগতে পূৰণ হ'ব। যেতিয়া আমি xটো দিলোঁ তেতিয়া কি কৰিলোঁ, পূৰণ কৰিলোঁ। অৰ্থাৎ x আৰু x² মিলি পেলাই, অৰ্থাৎ x² আৰু x যেতিয়া পূৰণ কৰোঁ আমি কি পাওঁ, x³ পাওঁ, হয়নে নাই কথাটো চাবা। x পূৰণ x কি হয়, x² হয়। যেতিয়া x পূৰণ x³ হ'বনে নাই, সেইটোকে ইয়াত x² অলৰেডি আছে আৰু এটা x পূৰণ কৰিছোঁ যেতিয়া x³ হ'ল। যেতিয়া xটো x² লগত পূৰণ হৈছে -2 লগতো পূৰণ হ'ব ন, সেইকাৰণে -2x হৈছে। তাৰপিছত কি কৰিবা, বিয়োগ কৰিবা। চোৱা বিয়োগ কৰোঁতে কি হয়, এই x³ কি হয়, +x³ হৈ আছে নে নাই, এইটো মনে মনে মাইনাছ হৈ যাব। তোমালোকে 9তো এনেকুৱা অংক কৰি আহিছা, যেতিয়া এইটো মাইনাছ হৈ গ'ল, অৰ্থাৎ এইটো প্লাছৰ আছিলে, এতিয়া মনে মনে কি হৈ গ'ল, মাইনাছ হৈ গ'ল। ওপৰটো চেঞ্জ নহয়, ওপৰটো প্লাছেই আছে। তো +x³ পৰা কি হ'ব, -x³ গুচি যাব, তেতিয়া ইয়াত কি হৈ যাব, 0। আৰু ইয়াত আমি 0 নিলিখোঁ। তাৰপিছততো চোৱা ইয়াত তলত একো নাই, এইটো চিধা নামি আহিব -3x²। ইপিনে চোৱা এইটো -2x আছিলে, সেইটো যেতিয়া প্লাছ হৈ গ'ল কি হৈ গ'ল, +2x হৈ গ'ল। ওপৰত অলৰেডি 5x আছে, যেতিয়া +2x আৰু 5x একেলগে হৈ যাব +7x। ইপিনে -3 তলত একো নাই, -3 নামি আহিব, বুজিলা। তাৰপিছত এবাৰ আমি কি কৰিম, এবাৰ ইয়াত আমি কি বনাব লাগিব, -3x² বনাব লাগিব। অৰ্থাৎ এইটোৰ লগত চেম মিলাব লাগিব, যেনেকৈ আমি ইয়াত কি বনাইছিলোঁ, x³ বনাইছিলোঁ। পৰৱৰ্তী ইয়াত মাইনাছ হৈ গ'ল, সেইটো বিয়োগ কৰোঁতে চিনডাল কি হয়, মনে মনেহে চেঞ্জ হয় দেই। ইয়াত মই লিখিছোঁ যাতে তোমালোকে বুজি পোৱা, সেইকাৰণেহে লিখিছোঁ। এতিয়া চোৱা ইয়াত -3x² বনাবলৈ হ'লে কি লাগিব, ইয়াত যেতিয়া আমি -3 দিম, চোৱা এই x² প্লাছৰ আছিলে, গতিকে প্লাছ আৰু ইয়াত যেতিয়া আমি মাইনাছ দিছোঁ, প্লাছ আৰু মাইনাছে কি পাম, আমি মাইনাছ পাম। 3 দিছোঁ, 3 × x², 3x² হ'বগৈ। আৰু এই মাইনাছ আৰু এই মাইনাছে কি হ'ব, প্লাছ হ'ব, 2 3 গুণ হ'বগৈ 6 +6। এতিয়া আকৌ বিয়োগ কৰা, এইটো মনে মনে কি হৈ গ'ল, প্লাছ হৈ গ'ল। যেতিয়া প্লাছ হৈ গ'ল
-3x স্কোৱাৰৰ পৰা +3x স্কোৱাৰ গুচি যাব 0 হৈ যাব ৰাইট তাৰপিছত সো ওপৰটো চেঞ্জ নহয় ওপৰটো যি আছে তাকে কি আহিব নামি আহিব অৰ্থাৎ 7x নামি আহিব আৰু এটো কি হল মনে মনে মাইনাস হৈ গল যেতিয়া মাইনাস হৈ গল মাইনাসৰ 6 আৰু মাইনাসৰ 3 মাইনাসৰ পামগে 9 বুজি পালানে যদি বুজি পোৱা নাই কমেন্ট বক্সত তোমালোকে লিখিব পাৰা এতিয়া চোৱা এতিয়া আমি একো কৰিব নোৱাৰো তাৰ কাৰণটো হল যেটো আমাৰ ভাজক আছে ভাজকটো বাকিতকৈ কি হল গল ডাঙৰ হৈ গল এতিয়া যদি আমি 1 এটাও পূৰণ কৰো তেতিয়াও কি হ'ব 1 আৰু x স্কয়াৰ পূৰণ হৈ পালে x স্কয়াৰে হ'ব যত নেকি আমাৰ ইয়াত x স্কয়াৰ নাই গতিকে আমি আৰু কৰিব নোৱাৰো অৰ্থাৎ এনেকৈ লিখিবা এতেকে ভাগফল লিখি দিয়া কিমান পাইছা ভাগফলটো আমি q of x ৰে ডিনোট কৰো q of x ঠিক আছে ভাগফলটো কি লিখো q of x তো q of x আমি কিমান পাইছো ভাগফলি ওপৰটো কিমান পাইছো x - 3 আৰু বাকি বা ভাগশেষটো আমি লিখো r of x আমি কিমান পাইছো 7x - 9 তো এটো আছিল আমাৰ অংক এখিনি কমপ্লিট হল তাৰ পিছত 2 নম্বৰটো তোমালোকে ভিডিওটো পাউজ কৰি পেলাই 2 নম্বৰটো নিজে নিজে কৰিবলৈ যত্ন কৰা ঠিক আছে তো সোয়া এতিয়া 2 নম্বৰটো দিয়া আছে p of x এটো আৰু g of x এটো সো g of x যেটো আমাক দিয়া আছিল এটো আছিল x স্কয়াৰ + 1 - x এটোক আমি খজাই লিখিছো যে x স্কয়াৰ - x + 1 অৰ্থাৎ x আৰু x টো একেলগে ৰাখিছো ন x স্কয়াৰৰ পিছত কি আহিব x টকাটো আহিব তাৰ পিছতহে ধ্ৰুবক পদ আহে বহুপদ এটা ফৰ্মত জেনাৰেল ফৰ্মত এনেকুৱা হয় প্ৰথম একদম উচ্চ ঘাতৰ পৰা নিম্ন ঘাতলৈ যায় যেনেকৈ ইয়াত দ্বিঘাত আছে তাৰ পিছত 1 ঘাত তাৰ পিছত ধ্ৰুবক ঠিক আছে এতিয়া চোৱা যেতিয়া এটোৰে আমি এটো হৰণ কৰিম মাজত ফাকটো কেলে ৰাখিছো জানা চোৱা x টু দি পাৱাৰ 4 আছে তাৰ পিছত কি হ'ব লাগিছিল x কিউব হ'ব লাগিছিল কিন্তু x কিউবটো নাই ডাইৰেক্ট কি পালেগে x স্কয়াৰ পালেগে যেহেতু x কিউব নাই সেইকাৰণে x কিউবৰ ঠাইটো আমি কি ৰাখিছো খালি ৰাখিছো ঠিক আছে এতিয়া কি কৰিম হি আগৰটোৰ নিচিনা হৰণ কৰিবলৈ হলে কি কৰিব লাগিব ইয়াত x টু দি পাৱাৰ 4 আছে আমি ইয়াত x টু দি পাৱাৰ 4 বনাব লাগিব আৰু x টু দি পাৱাৰ 4 বনাবলৈ হলে আমি কি কৰিব লাগিব ইয়াত যি x স্কয়াৰটো আছে এই x স্কয়াৰটো এই x স্কয়াৰৰ লগত কি পূৰণ কৰিলে x টু দি পাৱাৰ 4 পাম অৰ্থাৎ যদি আমি x স্কয়াৰ দিও x স্কয়াৰ আৰু x স্কয়াৰ কি হ'বগে x টু দি পাৱাৰ 4 হ'বগে সদায় পাৱাৰ কিটা কি হয় যোগ হৈ যায় পূৰণ কৰিলে পাৱাৰ কিটা কি হয় যোগ হয় x স্কয়াৰ আছে আৰু x স্কয়াৰ আছে x স্কয়াৰ যেতিয়া আমি পূৰণ কৰিম তেতিয়া x টু দি পাৱাৰ 4 পাম সো এতিয়া x স্কয়াৰ আমি x স্কয়াৰৰ লগত পূৰণ কৰিছো ৰাইট কিন্তু এই x স্কয়াৰটো খালি x স্কয়াৰৰ লগত পূৰণ নহয় এই গুটেইটোৰ লগত পূৰণ হ'ব এটো মনত ৰাখিবা দে কাৰণ এই গুটেইটো মিলি পেলাইহে কি হয় ভাজক হয় এই x স্কয়াৰটো অকলে নহয় যেহেতু আমি x স্কয়াৰ পূৰণ কৰিছো x টু দি পাৱাৰ 4 পাইছো এই x স্কয়াৰৰ লগত পূৰণ কৰি পেলাই এই x স্কয়াৰটো এতিয়া আকৌ বাকি আছে কি -x আৰু +1 এই দুইটাৰ লগত x স্কয়াৰটো আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব এতিয়া এই x স্কয়াৰটো -x ৰ লগত যেতিয়া পূৰণ হ'ব এটো +x স্কয়াৰ আছিল সো প্লাস আৰু মাইনাসে কি পাম আমি মাইনাস পাম x স্কয়াৰ আৰু x মিলি পেলাই -x কিউব হ'ব সো এই কাৰণে ইয়াত খালি ঠাইটো ৰাখিছিলো হৈ যাবগে কি -x কিউব বুজিলা তাৰ পিছত কি হ'ব x ৰ লগত পূৰণ কৰিলো বাকি আছে +1 প্লাস আৰু প্লাসে থাকিব 1 * x স্কয়াৰ প্লাস x স্কয়াৰ এটা কি কৰিম বিয়োগ কৰিম তো বিয়োগ কৰিলে আমি কি পাম চাবা সো এটো +x টু দি পাৱাৰ 4 আছে এটো মনে মনে কি হৈ যাবগৈ মাইনাস হৈ যাবগৈ যেতিয়া এটো মনে মনে মাইনাস হৈ গল উপৰটো প্লাসে আছে প্লাসৰ পৰা কি হ'ব মাইনাসটো গুচি যাবগৈ এটো মাইনাস চিনডাল নিলিখিলেও হয় কিন্তু তোমালোকে বুজি পাবলৈহে মই তেনেকৈ লিখি আছো ঠিক আছে এতিয়া সো x টু দি পাৱাৰ 4 ৰ পৰা x টু দি পাৱাৰ 4 গুচি গল এটো নাই ইয়াত কি হ'ব তোমাৰ তলৰটো কি হয় চেঞ্জ হৈ যায় ন তলৰ খাইকেটা গুটেকেটা চেঞ্জ হয় ওপৰত এটা চেঞ্জ নহয় সো এতিয়া x কিউব আছিল গতিকে ইয়াত কি আহিব x কিউব নামি আহিব ন মাইনাস আছিল প্লাস হৈ পেলাই নামি আহিছে এটো সো এটো প্লাস আছে মনে মনে কি হৈ গল মাইনাস হৈ গল মাইনাস যেতিয়া হৈ গল ওপৰটো -3x স্কয়াৰ আছে তলত এটা x স্কয়াৰ আছে ইয়াত আছে 3টা x স্কয়াৰ ইয়াত আছে মাইনাসৰ এটা x স্কয়াৰ টোটাল মাইনাসৰ হৈ গল 4টা x স্কয়াৰ ঠিক আছে আৰু ওপৰ কিটা এতিয়া নামি আহিব কাৰণ এইকেইটা তলত একো নাই যোগ বিয়োগ কৰিবলৈ তো 4x নামি আহিল +5 নামি আহিল ঠিক আছে এবাৰ আমি কি কৰিম এবাৰ ইয়াত আমি কি বনাব লাগিব x কিউব বনাব লাগিব ৰাইট এতিয়া আমি x কিউব কেনেকৈ বনাম সোৱা এটো +x কিউব ৰাইট গতিকে ইয়াত আমি কি বনাব লাগিব +x কিউবে বনাব লাগিব সো প্লাস দিয়া আৰু এটা x দিয়া যেতিয়া এটা x দিলো আৰু x স্কয়াৰ অলৰেডি আছে এতিয়া x2 আৰু এই x স্কয়াৰটো পূৰণ কৰা x আৰু x স্কয়াৰ পূৰণ হৈ পেলাই হৈ যাবগৈ x কিউব ইপিনে প্লাস আৰু মাইনাস হৈ যাব -x * x হৈ যাব x স্কয়াৰ সো -x স্কয়াৰ প্লাস আৰু প্লাসে থাকিব 1 * x 1 * x কি হ'ব +x আকৌ বিয়োগ কৰা
এইটো মনে মনে কি হৈ গ'ল মাইনাছ হৈ গ'ল ওপৰটো প্লাছ আছিলে তো প্লাছৰ পৰা মাইনাছটো কি হ'ব গুচি যাব ইয়াত চোৱা এইটো মাইনাছত আছে মনে মনে হৈ গ'ল প্লাছ যেতিয়া এইটো প্লাছ হৈ গ'ল 4টা এক্স স্কোৱাৰ মাইনাছত আছিলে প্লাছৰ এটা গুচি গ'লে মাইনাছৰ 3টা এক্স স্কোৱাৰ থাকিব আৰু ইপিনে এইটো প্লাছ আছিলে মনে মনে মাইনাছ হৈ গ'ল মাইনাছৰ 4টাৰ পৰা এটা গুচি গ'ল থাকিব প্লাছ 3x প্লাছ 5 ঠিক আছে তো এবাৰ চোৱা ইয়াত আমি কি বনাব লাগিব -3x স্কোৱাৰ বনাব লাগিব সো এতিয়াও আমি হৰণ কৰিব পাৰিম তাৰ কাৰণটো হ'ল যেতিয়া ইয়াত কি আছে x স্কোৱাৰ আছে ইয়াতো x স্কোৱাৰে আছে সো এতিয়া আমি কি দিলে 3x স্কোৱাৰ আমি মিলাব পাৰিম যেতিয়া আমি কি দিম মাইনাছ দিম আৰু 3 দিম -3 ইয়াত আছে +x স্কোৱাৰ প্লাছ আৰু মাইনাছে কি পাম মাইনাছ পাম 3 আৰু x স্কোৱাৰ পূৰণ কৰিলে 3x স্কোৱাৰ পামগে ইপিনে মাইনাছ আৰু মাইনাছে কি হৈ যাব প্লাছ হৈ যাব x * 3 হৈ যাব +3x আৰু ইপিনে প্লাছ আৰু মাইনাছে কি পাম মাইনাছ পাম 1 3 গুণ 3 -3 এতিয়া এইটো বিয়োগ কৰা এইটো মনে মনে প্লাছ হৈ গ'ল গুচি গ'ল 0 এইটো মনে মনে প্লাছ আছিলে মাইনাছ হৈ গ'ল 3টাৰ পৰা 3টা গুচি গ'ল এইটো 0 হৈ গ'ল এইটো মনে মনে হৈ গ'ল প্লাছৰ 5 আৰু 3 হৈ গ'ল 8 তো আমি পালোগে কি প্লাছৰ 8 পাউজ কৰি পেলাই এইটো নোট কৰি লোৱা নোট কৰি পেলাই 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ যেকেইটা আছে সেইকেইটা তোমালোকে নিজে নিজে কৰা যদিহে নোৱাৰা কমেণ্ট বক্সত ক'বা পিছৰ ভিডিঅ'ত মই তোমালোকলৈ নিশ্চয় লৈ আহিবলৈ চেষ্টা কৰিম সো তোমালোকে নিজে ট্ৰাই কৰিলেহে পাৰিবা নকৰিলেনো কেনেকৈ পাৰিবা বুজিলানে গোটেইকেইটা মই কৰি দিলেতো নহ'ব তোমালোকে নিজেও ট্ৰাই কৰিব লাগিব সো ট্ৰাই কৰা তো ষ্টুডেণ্টছ যদিহে ক্লাছ কৰি পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবলৈ পাহৰি নাযাবা আৰু পিছলৈ আপডেট পোৱাৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা এই চেনেলটোত তোমালোকৰ সম্পূৰ্ণ চিলেবাছটো কমপ্লিট কৰি দিয়া হ'ব সো তোমালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাবা আৰু তোমাৰ বন্ধুসকললৈ নিশ্চয় শ্বেয়াৰ কৰিবা তো ৱেল আজি এইখিনি আছিলে পিছৰ ক্লাছত লগ পাম ইনশাআল্লাহ